এই ভিডিঅ'টোত আলোচনা কৰিম প্ৰি টেষ্টৰ কুৱেশ্যন পেপাৰ আৰু এইটো কুৱেশ্যন পেপাৰ দৰং পিষ্ট্ৰিকৰ হয় চাওক কি কি কুৱেশ্যন আহিছে প্ৰথম কুৱেশ্যনটো চাপ এতিয়া তলৰ প্ৰতিটো প্ৰশ্নৰ চাৰিটাকৈ উত্তৰ দিয়া আছে চাৰিটাৰ ভিতৰত মাত্ৰ এটাহে শুদ্ধ উত্তৰ শুদ্ধ উত্তৰটো বাছি উলিয়া লঘু ছালফিউৰিক এচিডৰ লগত ছ'ডিয়াম দাত এটুকুৰা যোগ কৰিলে তলত দিয়া কোনটো গেছ উৎপন্ন হ'ব এইচ টু এছ অ' টু এইচ টু এছ অ'টো কুৱেশ্যনটো কি কৈছে লঘু ছালফ্ৰিক এচিডৰ লগত যদি ছ'ডিয়াম দাঁতু এটুকুৰা যোগ কৰা হয় তেনেহ'লে কোনটো গেছ উৎপন্ন হ'ব সেইটো আমাক লিখিব কৈছে এতিয়া মই বুজাই দিছোঁ চাবা মই এক্সট্ৰাকৈ লিখি লৈছোঁ যেতিয়া মই দাঁত আৰু অধটো চেপ্টাৰ পঢ়াইছিলোঁ তেতিয়া মই কৈছিলোঁ দাতুৱে লঘু এচিডৰ লগত বিক্ৰিয়া কৰি দাঁত প্লৱন আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে এতিয়া কুৱেশ্যনত কি দিছে ছ'ডিয়াম দাতু এতিয়া দাঁতৰ ঠাইত মই ছ'ডিয়াম লিখি লৈছোঁ প্লাছ প্লাছ লগু এচিড এতিয়া আমাক এচিডটো কি দিছে ছালফিউৰিক এচিড দিছে ছালফ্ৰিক এচিডৰ সংকেত কি হ'ব এইচ টু এছ অ' ফ'ৰ হ'ল এতিয়া মনত কৰিব যে দাঁতোৱে লঘু এচিডৰ লগত বিক্ৰিয়া কৰি দাঁতৱ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে এতিয়া দাঁতৰ ঠাইত ছ'ডিয়াম লিখিছোঁ লগু এচিড আমাৰ এচিডটো দিছে ছালফিৰিক এচিড ছালফ্ৰিক এচিডৰ সংকেত এইচ টু এছ অ' ফ'ৰ লিখিলোঁ এতিয়া ছ'ডিয়ামে ছালফ্ৰিক এচিডৰ লগত বিক্ৰিয়া কৰি ছ'ডিয়াম ছালফেট আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰিব এতিয়া আমাৰ মেইনলি কি লাগে কোনটো গেছ উৎপন্ন কৰিব সেইটোহে লাগে আমি গম পালোঁ কি হাইড্ৰজেন গেছ উৎপন্ন কৰিব তোমালোক মেইনলি এইটো মনত কৰিবা দাঁতুৱে লঘু এচিডৰ লগত বিক্ৰিয়া কৰি দাঁতৱ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে হৈ গ'ল অপশ্যনত কি কি আছিল এইচ টু এইচ অ' টু এইচ টু এছ অ' টু সুদ্যত্তৰ হ'ব এইচ টু মানে হাইড্ৰজেন গেছ উৎপন্ন কৰে হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যন চাবা ফেৰিক অক্সাইড প্লাছ এলুমিনিয়াম গোচটো এলুমিনিয়াম অক্সাইড প্লাছ ফেৰাছ ওপৰৰ বিক্ৰিয়াটো এটা উদাহৰণ এটা সংযোজন বিক্ৰিয়াৰ এটা দৈ অপহৰণ বিক্ৰিয়াৰ এটা বিযোজন বিক্ৰিয়াৰ এটা অপহৰণ বিক্ৰিয়াৰ কুৱেশ্যনটো কি কৈছে এটা আমাক বিক্ৰিয়া দিছে বিক্ৰিয়াটো কোনটো বিক্ৰিয়াৰ উদাহৰণ সেইটো মাক লিখিব কৈছে চাওঁ প্ৰথমতে বিক্ৰিয়াটো বুজি লওঁ এলুমিনিয়াম ফেৰিক অক্সাইড আছে এতিয়া এলুমিনিয়ামে কি কৰিব ফেৰিক অক্সাইডৰ লগত বিক্ৰিয়া কৰিব এতিয়া মনত কৰিব দেই এলুমিনিয়ামটো সক্ৰিয় দাতু কাতকৈ সক্ৰিয় সেইটো বুজি পাব লাগিব আইৰনতকৈ সক্ৰিয় এতিয়া এলুমিনিয়ামে কি কৰিব ফেৰিক অক্সাইডৰ পৰা ফেৰাচক কি কৰিব অপহাৰিত কৰিব অপহাৰিত কৰি এলুমিনিয়াম অক্সাইড আৰু আইৰণ উৎপন্ন কৰিব এতিয়া এলুমিনিয়ামে ফেৰিক অক্সাইডৰ পৰা ফেৰাচক কি কৰিলে অপহাৰিত কৰিলে সেইকাৰণে এইটো বিক্ৰিয়া হ'ব এটা অপহৰণ বিক্ৰিয়াৰ উদাহৰণ শুদ্ধ উত্তৰ হ'ব এটা অপহৰণ বিক্ৰিয়াৰ হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ কাৰ্বন পৰমাণুবোৰ এক বান্দনীৰ সংযুক্ত হৈ গঠন হোৱা যৌগক অসংক্ত যৌগ সংপৃক্ত যৌগ সমগনীয় যৌগ ওপৰৰ আটাইবোৰ কুৱেশ্যনটো কি কৈছে কাৰ্বন পৰমাণুবোৰ এক বান্দনীৰ সংযুক্ত হৈ গঠন হোৱা যৌগক কি যৌগ বোলে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব কাৰ্বন পৰমাণুবোৰ এক বান্দনীৰ সংযুক্ত হৈ গঠন হোৱা যৌগক সংপৃক্ত যৌগ বোলে সদ্যত্তৰ হ'ব সংপৃক্ত যৌগ এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ তলৰ কোনটো দাঁতুৱে কপাৰ ছালফেটৰ দ্ৰবৰ পৰা কপাৰক অপহাৰিত কৰিব পাৰে চিলভাৰ গ'ল্ড জিং মাৰ্কিউৰি কুৱেশ্যনে কি কৈছে তলৰ কোনটো দাঁতুৱে চিলভাৰ গোল্ড জিং মাৰ্কিউৰী এই চাৰিটাৰ ভিতৰত কোনটো দাঁতুৱে কপাৰ ছালফেটৰ দ্ৰবৰ পৰা কপাৰক অপহাৰিত কৰিব পাৰে কপাৰ ছালফেট এতিয়া কপাৰ ছালফেটৰ সংকেত কি সংকেত দি মই বুজাই দিছোঁ দেই দ্ৰ হ'ল কপাৰ ছালফেট চি ইউ এছ অ' ফ'ৰ কপাৰ ছালফেটৰ সংকেত দ্ৰব্য কপাৰক অপহাৰিত কপাৰ ছালফেট এইটো এই কপাৰক কোনে অপহাৰিত কৰিব সেইটো আমাক লিখিব কৈছে এতিয়া অপশ্যনত কি কি আছে চিলভাৰ গ'ল্ড জিং মাৰ্কিৰি এতিয়া মনত কৰিবা চিলভাৰ এ জি সংকেত তাৰপিছত কি আছে গ'ল্ড এ ইউ তাৰপিছত মাৰ্কিউৰি মাৰ্কিউৰী সংকেত কি হ'ব মাৰ্কিউৰী সংকেত এইচ জি তাৰপিছত জিং জেট এন এই চাৰিটাৰ ভিতৰত জিংকে কি কৰিব কপাৰ ছালফেট দ্ৰবৰ পৰা কপাৰক অপহাৰিত কৰিব পাৰিব কিয়নো কপাৰতকৈ জিং সক্ৰিয় ধাতু সদ্যতৰ হ'ব জিং তাৰপিছত নেক্সট কুৱেশ্যন চাব জৈৱ গেছত থকা মিথেনৰ শতকৰা পৰিমাণ হ'ল ফিফটি পাৰ্চেণ্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট থাৰ্টি পাৰ্চেণ্ট নাইণ্টি পাৰ্চেণ্ট কুৱেশ্যনটো কি কৈছে জৈৱ গেছত থকা মিথেনৰ সৎ কৰা পৰিমাণ কিমান সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা জৈৱ গেছত থকা মিথেনৰ সৎ কৰা পৰিমাণ হ'ল ছেভেণ্টি ফাইভ পাৰ্চেণ্ট হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাম খাৰ ধাতুসমূহৰ বহিতম খোলত থকা ইলেক্ট্ৰনৰ সংখ্যা হৈছে ওৱান টু এইট ফ'ৰ কুৱেশ্যনটো কি কৈছে খাৰ ধাতুসমূহৰ বহিতম খোলত থকা ইলেক্ট্ৰনৰ সংখ্যা কেইটা সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব খাৰ ধাতুসমূহৰ পহিতম খোলত থকা ইলেক্ট্ৰনৰ সংখ্যা হৈছে ওৱান এতিয়া মই তথাপিও অলপ বুজাই দিছোঁ মনত কৰিবা দেই লিথিয়াম ছ'ডিয়াম পটাছিয়াম এই তিনিটা দি মই বুজাই দিছোঁ লিথিয়ামৰ পাৰমাণৱিক সংখ্যা থ্ৰী ছ'ডিয়ামৰ ইলেভেন পটাছিয়ামৰ নাইনটিন এতিয়া ইলেক্ট্ৰনে বিনাই কি হ'ব টু ওৱান টু এইট ওৱান টু এইট এইট ওৱান এতিয়া চোৱা লিথিয়ামৰ বহিৰতম কক্ষত এটা ইলেক্ট্ৰন আছে ছ'ডিয়ামৰ এটা ইলেক্ট্ৰন আছে পটাছিয়ামৰ এটা ইলেক্ট্ৰন আছে লিথিয়াম ছ'ডিয়াম পটাছিয়াম এইবিলাক হ'ল খাৰ ধাতুৰ উদাহৰণ হ'ল মনত কৰিবা দেই খাৰ ধাতুৰ বহিতম কক্ষত এটাকৈ ইলেক্ট্ৰন আছে সদোত্তৰ হ'ব ওৱান এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ তলৰ কোনটো জীৱ নিম্নীকৰণ আৱৰ্জনা নহয় পাকঘৰৰ শাক পাচলিৰ আৱৰ্জনা পুৰণি ফটা কাপোৰ প্লাষ্টিকৰ মোনা পুৰণি বাতৰি কাকত কুৱেশ্যনটো কি কৈছে তলৰ কোনটো মানে ওৱান টু থ্ৰী ফ'ৰ এই চাৰিটাৰ ভিতৰত কোনটো জীৱ নিম্নীকৰণ আৱৰ্জনা নহয় সেইটো আমাক লিখিব কৈছে মানে জীৱ অনিমীকৰণ আৱৰ্জনা হয় সেইটো হ'ব এতিয়া তুমি প্ৰথমতে বুজি পাব লাগিব জীৱ নিম্নীকৰণ আৱৰ্জনা মানে কি মনত কৰিবা জীৱ নিম্নীকৰণ পদাৰ্থ মানে হ'ল যিবিলাক পদাৰ্থৰ কিছুমান জৈৱিক প্ৰক্ৰিয়াৰে সৰল পৰ্যায়লৈ পৰিৱৰ্তন হয় তেনেবিলাক পদাৰ্থক জীৱ নিম্নীকৰণ পদাৰ্থ বুলি কোৱা হয় এতিয়া কুৱেশ্যনত কি কৈছে জীৱ নিম্নীকৰণ আৱৰ্জনা নহয় মানে জীৱ অনিমীকৰণ আৱৰ্জনা এতিয়া চাওঁ পাকঘৰৰ শাক পাচলিৰ আৱৰ্জনা এইটো জীৱ নিম্নীকৰণ আৱৰ্জনা হয় পুৰণি ফটা কাপোৰ এইটো জীৱ নিম্নীকৰণ আৱৰ্জনা হয় প্লাষ্টিকৰ মোনা এইটো জীৱ নিম্নীকৰণ আৱৰ্জনা নহয় কিয়নো প্লাষ্টিকৰ মোনাক আমি জৈৱিক প্ৰক্ৰিয়াৰে সৰল পৰ্যায়লৈ পৰিৱৰ্তন কৰিব নোৱাৰি পুৰণি বাতৰি কাকত এইটো জীৱন নিম্নীকৰণ আৱৰ্জনা হয় শুদ্ধোত্তৰ হ'ব প্লাষ্টিকৰ মোনা এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ প্ৰবাহ চালিত বৃত্তাকাৰ কুণ্ডলীৰ কেন্দ্ৰৰ মাজেৰে যোৱা চুম্বকীয় ক্ষেত্ৰৰেখাবোৰ বৃত্তাকাৰ অৰ্ধবৃত্তাকাৰ ৰিজু বক্ৰ কুৱেশ্যনটো কি কৈছে প্ৰবাহ চালিত বৃত্তাকাৰ কুণ্ডলীৰ কেন্দ্ৰৰ মাজেৰে যোৱা চুম্বকীয় ক্ষেত্ৰৰেখাবোৰ কি হয় সেইটো আমাক লিখিব কৈছে এইটো শুদ্ধ উত্তৰ হ'ব ৰিজু তাৰপিছত নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ ৰাজস্থানৰ যোধপুৰৰ ওচৰৰ খেজাৰআলী গাঁৱত খেজুৰী গছবিধক ৰক্ষাৰ কাৰণে সোতৰশ একত্ৰিছ চনত প্ৰাণ আহুতি দিয়া মানুহৰ সংখ্যা থ্ৰী হাণ্ড্ৰেড ছিক্সটি থ্ৰী থ্ৰী হাণ্ড্ৰেড ছিক্সটি ফাইভ টু হাণ্ড্ৰেড ছিক্সটি থ্ৰী টু হাণ্ড্ৰেড ছিক্সটি ফাইভ কুৱেশ্যনটো কি কৈছে ৰাজস্থানৰ যোধপুৰৰ খেজাৰলী গাঁৱত খেজুৰী গছবিধক ৰক্ষাৰ কাৰণে সোতৰশ একত্ৰিছ চনত প্ৰাণ আসুতি দিয়া মানুহৰ সংখ্যা কেইটা আছিল সেইটো মোক লিখিব দিছে মানুহৰ সংখ্যা আছিল থ্ৰী হাণ্ড্ৰেড ছিক্সটি থ্ৰী শুদ্ধতৰ হ'ব থ্ৰী হাণ্ড্ৰেড ছিক্সটি থ্ৰী হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওক কেৱল গাখীৰত পোৱা এক শৰ্কৰাৰ নাম গ্লুক'ছ প্ৰক্ট'জ গ্লেক্ট'ছ মাল্ট'ছ কুৱেশ্যনলৈ কি কৈছা কেৱল গাখীৰত পোৱা এক শৰ্কৰাৰ নাম কি সেইটো আমাক লিখিব দিছে এইটো তোমালোক মোক কমেণ্ট কৰি ক'বা মই কমেণ্ট লিখিয়ে থৈ দিছোঁ দেই এইটো কুৱেশ্যনৰ উত্তৰত তোমালোক মোক কমেণ্ট কৰি ক'বা যদি নোৱাৰা তথাপিও কোৱা মই তোমালোকক কৈ দিম এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ তলৰ কোনটোৱে এল কেনৰ সাধাৰণ সংকেত বুজা চি এন এইচ টুৱেচ এন প্লাছ টু চি এন এইচ টুৱেচ এন চি এন এইচ টুৱেচেন প্লাছ ওৱান এটাও নহয় কুৱেশ্যনটো কি কৈছে তলৰ কোনটোৱে মানে ওৱান টু থ্ৰী ফ'ৰ এই চাৰিটাৰ ভিতৰত কোনটোৱে এলকেনৰ সাধাৰণ সংকেত বুজাই সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব এলকেন কৈছে যিহেতু ইয়াত এইটো হ'ব সুদ্ৰত্তৰ চি এন এইচ টুৱেচন প্লাছ টু মানে এলকেনৰ সাধাৰণ সংকেত হ'ল চি এন এইচ টুৱেশ্যন প্লাছ টু সুদ্ৰত্তৰ হ'ব এই টু তাৰপিছত নেক্সট কুৱেশ্যন চাওক কি আছে মৌল এটাই অক্সিজেনৰ লগত বিক্ৰিয়া কৰি উচ্চ গলনাংকৰ যৌগ উৎপন্ন কৰে যৌগটো পানী দ্ৰৱণীয় সম্ভৱপৰ মৌলটো কেলচিয়াম কাৰ্বন চিলিকন আইৰন এইটো কুৱেশ্যনৰ উত্তৰ কি হ'ব তোমালোক মোক কমেণ্ট কৰি ক'বা এইটো অনুশলিনী কুৱেশ্যন দেই আৰু এইটো পাৰিবা চবেই মই জানো তথাপিও মোক কমেণ্ট কৰি ক'বা কোনটো শুদ্ধ উত্তৰ কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ তলত দিয়া কোনটো গ্ৰন্থি অন্তঃস্ৰাৱি নহয় এড্ৰিনেল গ্ৰন্থি থাইৰড গ্ৰন্থি প্ৰষ্টেট গ্ৰন্থি অগ্নাসয় গ্ৰন্থি কুৱেশ্যনে কি কৈছে তলত দিয়া কোনটো মানে ওৱান টু থ্ৰী ফ'ৰ এই চাৰিটাৰ ভিতৰত কোনটো অন্তস্ৰাৱী গ্ৰন্থি নহয় সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব প্ৰষ্টেট গ্ৰন্থি অন্তঃস্ৰাৱি গ্ৰন্থি নহয় হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ তলত উল্লেখ কৰা কোনবিধ উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ ইনচুলিন থাইৰক্সিন ৱেষ্টজেন চাইটকানিন কুৱেশ্যনটো কি কৈছে তলত উল্লেখ কৰা কোনবিধ উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা দেই ইনচুলিন থাইৰক্সিন ৱেষ্টজেন এইকেইটা উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ নহয় চাইটকানিন উদ্ভিদৰ সঞ্জীৱনী পদাৰ্থ হয় শুদ্ধত্তৰ হ'ব চাইটকাইনিন এতিয়া নেক্সট কুৱেশ্যন চাওক কি আছে পায়ুৰ্ৱেদ অনুভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো সংঘটিত হয় চাইটপ্লাজমত মাইট্ৰকণ্ডিয়াত ক্ল'ৰোপ্লাষ্টত কোষ কেন্দ্ৰত কুৱেশ্যনটো কি কৈছে পায়ুৰ্ৱেদ অনুভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো ক'ত সংঘটিত হয় সেইটো মাক লিখিব কৈছে এতিয়া মনত কৰিব পায়বেদ অনুভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো মাইট্ৰকণ্ড্ৰিয়াত সংঘটিত হয় শুদ্ধতৰ হ'ব মাইট্ৰ'কনডিয়াত হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ এখন দাপোনে এটা অসঠিয় আৰু সংকুচিত প্ৰতিবিম্ব গঠন কৰে দাপোনখন হ'ব সমতল অৱতল উত্তল ইয়াৰ এটাও নহয় কুৱেশ্যনটো কি কৈছে এখন দাপোনে এটা অসৎ থিয় আৰু সংকুচিত প্ৰতিবিম্ব গঠন কৰে দাপোনখন কোনটো হ'ব সেইটো মোক লিখিব কৈছে এইটো কুৱেশ্যনৰ উত্তৰ তোমালোক মোক কমেণ্ট কৰি ক'বা মই লিখিয়ে থৈ দিছোঁ কমেণ্ট যদি কমেণ্ট কৰি কোৱা ছাৰ এইটো উত্তৰ হ'ব মই ক'ম হৈছে নে নাই যদি তোমালোক নাজানা তথাপিও কোৱা ছাৰ মই এইটো উত্তৰ নোৱাৰোঁ আপুনি কৈ দিয়ক মই কৈ দিম তোমালোকক এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওক যিজন কোহত ক্ৰমজন্মৰ সংখ্যা এক্স টু এক্স ফ'ৰ এক্স থ্ৰী এক্স কুৱেশ্যনটো কি কৈছে যোজন কোহত ক্ৰমজমৰ সংখ্যা কেইটা সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা যোজন কোহত ক্ৰমজমৰ সংখ্যা টু এক্স হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ চকুত প্ৰৱেশ কৰা পোহৰৰ পৰিমাণ নিয়ন্ত্ৰিত কৰে চকুৰ পতা চকুৰমণি কৰ্ণীয়া চিলিয়াৰী পেহী কুৱেশ্যনটো কি কৈছে চকুত প্ৰৱেশ কৰা পোহৰৰ পৰিমাণ কোনে নিয়ন্ত্ৰিত কৰে সেইটো আমাক লিখিব কৈছে এতিয়া মনত কৰিব চকুত প্ৰৱেশ কৰা পোখৰৰ পৰিমাণ নিয়ন্ত্ৰিত কৰে চকুৰমণিয়ে সুদোত্তৰ হ'ব চকুৰমণি হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ তলৰ কোনটো সমভিত্তিক অংগত পৰে চৰাইৰ ডেউকা আৰু চৰিচিপৰ ঠেং ইস্তানাপায় আৰু উব চৰৰ ঠেং চৰাই আৰু বাদুলীৰ ডেউকা মানুহৰ হাত আৰু বেকুলীৰ ঠেং কুৱেশ্যনে কি কৈছে তলৰ কোনটো মানে ওৱান টু থ্ৰী ফ'ৰ এই চাৰিটাৰ ভিতৰত কোনটো সমবৃত্তিক অংগত পৰে সেইটো আমাক লিখিব কৈছে এইটো শুদ্ধতৰ হ'ব চৰাই আৰু বাদুলীৰ ডেউকা এইটো সমবৃত্তিক অংগত পৰে শুদ্ধতৰ হ'ব চৰাই আৰু বাদুলীৰ ডেউকা হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ ছিক্স ওম ৰোদৰ তিনিটা ৰোধক সমান্তৰাল শৰ্যত সংযোগ কৰিলে সমতোলৰ ৰোদৰ মান হ'ব ছিক্স ওম টু ওম এইটিন ওম টুৱেলভ ওম কুৱেশ্যনটো কি কৈছে ছিক্স ওম ৰোদৰ তিনিটা ৰোদক সমান্তৰাল শয্যত সংযোগ কৰিলে সমত তুলা ৰ'দৰ মান কিমান হ'ব সেইটো আমাক লৈ দিছে এইটো শুদ্ধ উত্তৰ হ'ব টু উম এইটো মই এম চি কিউ কুৱেশ্যনৰ ভিতৰত মই ধুনীয়াকৈ বুজাই দিছিলোঁ ভিডিঅ' বনোৱা আছে তোমালোক চাই ল'বা এইটো শুদ্ধ উত্তৰ হ'ব টু উম হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ এতিয়া টু নং কুৱেশ্যনটো চাবা শিথিলিত চোনৰ সংকেত কি লিখা কুৱেশ্যনটো কি কৈছে শিথিলিত চূনৰ সংকেত কি সেইটো আমাক লিখিব কৈছে এতিয়া শিথিলিত চোনৰ সংকেত হ'ল চি এ অ' এইচ হ'ল টু মানে কেলচিয়াম হাইড্ৰ অক্সাইড হ'ল শিথিলিত চোণৰ সংকেত তোমালোক লিখি দিবা এনেকৈ পৰীক্ষাত শিথিলিত চুনৰ সংকেত হ'ল চি এ অ' এইচ হল টু হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ ছ'ডিয়াম দাতুকীয় কেৰাচিন তেলত ডুবাই ৰখা হয় এইটো কুৱেশ্যনৰ উত্তৰ ভিডিঅ' বনোৱা চাওঁ তোমালোক চাই ল'বা যদি নোৱাৰা তথাপিও কমেণ্ট কৰা মই তোমালোকক কৈ দিম আৰু মোক হোৱাটছআপত মেছেজ দিবা মই পি ডি এফটো পঠাই দিম তোমালোকৰ তাত তলৰ বিক্ৰিয়াটোৰ সন্তুলিত ৰাসায়নিক সমীকৰণ লিখা উত্তপ্ত জলীয়া বাষ্্পৰ লগত আইৰণৰ বিক্ৰিয়া এইবিলাক চব কৰা আছে ভিডিঅ'ত তোমালোক চাই ল'বা তেল আৰু চৰ্বি থকা খাদ্যবস্তু নাইট্ৰজেনৰ পৰিৱেশ পেকেটত ভৰোৱা হয় কিয় এইটোও বনোৱা আছে ভিডিঅ' মোৰ চাই ল'বা তলৰ কোনবিলাক হাইড্ৰ কাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুওৱা এইটো সুদত্তৰ হ'ব চি থ্ৰী এইচ ছিক্স চি টু এইচ টু এই দুটাই যোগাত্মক বিক্ৰিয়াই দেখুৱাব তাৰপিছত নেক্সট চাবা অপমাৰ্জকৰ এটা ব্যৱহাৰ লিখা তাৰপিছত নেক্সট কুৱেশ্যন চাবা তেজ গোট মাৰাত সহায় কৰা ৰক্ত কণিকাবিদৰ নাম লিখা তাৰপিছত নেক্সট কুৱেশ্যন মৌল এক্স পৰ্যবৃত্ত তালিকাৰ তৃতীয় পৰ্যায় আৰু চেভেণ্টিন বৰ্গত আছে মৌলটোৰ নাম কি এইটো হ'ব ক্লৰিন চি এল সংকেত তোমালোক কেনেকৈ লিখিবা মৌল এক্স পৰ্যবৃত্ত তালিকাৰ তৃতীয় পৰ্যায় আৰু চেভেণ্টিন বৰ্গত আছে মৌলটোৰ নাম হ'ল ক্ল'ৰিন ব্ৰেকেটত চি এল লিখি দিবা তাৰপিছত চকুৰ উপাৰ্জন ক্ষমতা কি পোহৰৰ বিচোৰণ কি মেণ্ডেলৰ দ্বিসংকৰণ অনুপাতটো লিখা এইটো শুদ্ধোত্তৰ হ'ব নাইন ইজ টু থ্ৰী ইজ টু থ্ৰী ইজ টু ওৱান হ'ল তাৰপিছত পিউবাৰ্টি বুলিলে কি বুজা বংশগতী বিদ্যাৰজনক কোন এইটো এন্সাৰ হ'ব গ্ৰে গড় জুহান মেণ্ডেল লিখি দিওঁ মই গ্ৰে গড় জোহান মেণ্ডেল হ'ল গ্ৰেগৰ জোহান মেণ্ডেল তাৰপিছত নেক্সট কুৱেশ্যন চাব হীৰাৰ প্ৰতি সৰণাংক টু পইণ্ট ফ'ৰ টু এই উক্তিটোৰ অৰ্থ কি এক ডায়েপ্টৰৰ সংজ্ঞা দিয়া তাৰপিছত নেক্সট কুৱেশ্যন চাব পৰিবাহী আদালৰ মাজেৰে যোৱা প্ৰবাসৰ মান ৱান এম্পিয়াৰ এই উক্তিটোৰ অৰ্থ কি সুহতীয়া বুঢ়া আঙুলিৰ নীতিটো কি বৈদ্যুতিক জেনেৰেটৰত ব্ৰাছৰিঙৰ কাৰ্য কি নিউক্লিয় শক্তিৰ দুটা সুবিধা লিখা অজন স্তৰৰ অৱক্ষয় ৰোধৰ দুটা উপায় লিখা এইবিলাক কুৱেশ্যন আহিছে দেই তাৰপিছত নেক্সট কুৱেশ্যন চাওক কি খন্তেক্ৰিয়াৰ উদ্দেশ্যৰে সম্পদ আহৰণ কৰাৰ সুবিধা কি হ'ব পাৰে নদী বান্ধ দুটা সুবিধা লিখা নেক্সট কুৱেশ্যন চাবা শৰীৰত কোনটো হৰমনে আয়োডিনৰ মাত্ৰা নিয়ন্ত্ৰণ কৰে প্ৰজনন স্বাস্থ্য মানে কি বুজা মানুহৰ মস্তিষ্কৰ চিন্তা ভাৱনাৰ অংগটোৰ নাম লিখা এইটো উত্তৰ হ'ব প্ৰ মস্তিষ্ক তাৰপিছত নেক্সট কুৱেশ্যন চাবা তলৰ ৰাসায়নিক সমীকৰণসমূহ সন্তুলিত কৰা ওৱান টু এই দুটাক সন্তুলিত কৰিব দিছা কৰিবা যদি নোৱাৰা কমেণ্ট কৰা মই তোমালোকক কৰি দিম এতিয়া নেক্সট কুৱেশ্যন চাবা তুমি এখন চীনামাটিৰ থালত টু গ্রাম চিলভাৰ ক্ল'ৰাইড লোৱা আৰু ইয়াক সূৰ্যৰ পোহৰত ৰাখা কিছু সময় পিছত চিলভাৰ ক্ল'ৰাইডৰ ৰং কি হ'ব তোমালোক উত্তৰটো লিখিবা কিছু সময় পিছত চিলভাৰ ক্লৰাইডৰ ৰং মটীয়া ৰং হ'ব কি প্ৰয়াকৰ বিক্ৰিয়া সংঘটিত হ'ব লিখিবা বিযোজন প্ৰাকৰ বিক্ৰিয়া সংঘটিত হ'ব তাৰপিছত নেক্সট কুৱেশ্যন কি আছে চাই লওঁ হাল সংশ্লেষণ কি হাল সংশ্লেষণৰ সময়ত হোৱা মুখ্য ঘটনাসমূহ কি বা মানে অৰ্দিছে যিকোনো দুটাবোৰ এটা কৰিব লাগে মানুহৰ দেহত সংঘটিত দ্বৈত ৰক্ত সংগ্ৰহ তন্ত্ৰটো বৰ্ণনা কৰা ইয়াৰ প্ৰয়োজন কি পত্ৰণ্ড্ৰীয় প্ৰচেদনত পত্ৰৰণ্ডৰ ভূমিকাৰ বিষয়ে লিখা প্ৰত্যু সৰু চামুচ এখনত ছালফাৰ গুড়ি লৈ উত্থাপিত কৰিলে উদ্ভৱ হোৱা গেছটোৱে তেওঁ এটা পৰীক্ষা নলী উভোতাকৈ ধৰি সংগ্ৰহ কৰিলে এতিয়া এই গেছে খোজক লিটমাছ কাগজৰ লগত সিক্ট লিটমাছ কাগজৰ লগত গেছটোৰ বিক্ৰিয়া কেনে হ'ব বিক্ৰিয়াটো সন্তুলিত সমীকৰণ লিখা এইটো উত্তৰ তোমালোক মোক কমেণ্ট কৰি ক'বা কি হ'ব আৰু এইবিলাক কুৱেশ্যন যিবিলাক আহিছে এ টু জেড ভিডিঅ' বনোৱা আছে তোমালোক চাই ল'বা জাষ্ট দেই আৰু যদি হোৱাটছআপত মেছেজ কৰা মই তোমালোকক পি ডি এফটো পঠাই দিম তোমালোক চাই ল'লেই হ'ল জাষ্ট তলৰ জগবোৰৰ নাম লিখা এ আৰু বি দুটা যজ্ঞ দিছে এই যজ্ঞৰ নাম লিখিব কৈছে তাৰপিছত চাব ইথানলক ইথানয়িক এচিডলৈ ৰূপান্তৰ কৰাটো কিয় এটা জাৰণ বিক্ৰিয়া অৰ্ দিছে দেই যিকোনো এটা কৰিব লাগিব এ বি এই দুটা কৰিব নহ'লে এইটো কুৱেশ্যনৰ উত্তৰ লিখিবা তাৰপিছত নেক্সট চাব বেকিং চ'ডাৰ ৰাসায়নিক নাম কি ইয়াক কেনেদৰে প্ৰস্তুত কৰা হয় ৰাসায়নিক সমীকৰণ লিখা তাৰপিছত নেক্সট কুৱেশ্যন চাব তোমাক দুটা দ্ৰব্য এ আৰু বি দিয়া হ'ল দ্ৰব্য এৰ পি এইচৰ মান থ্ৰী আৰু দ্ৰব্য বি ৰ পি এইচৰ মান এইট কোনটো দ্ৰব্যত হাইড্ৰজেন আইনৰ গাড়তা বেছি হ'ব কোনটো দ্ৰব্য আম্লিক আৰু কোনটো ক্ষাৰকীয় তাৰপিছত নেক্সট কুৱেশ্যন চাবা শক্তিৰ উৎস এটা প্ৰদূষণমুক্ত হ'ব পাৰেনে কিয় পাৰে বা কিয় নোৱাৰে তাৰপৰা নেক্সট কুৱেশ্যন চাবা আমি সৃষ্টি কৰা জীৱ অনিম্নীকৰণ পদাৰ্থবিলাকৰ পৰা আমাৰ কি কি সমস্যা হ'ব পাৰে বৃহৎ নদী বান্ধ নিৰ্মাণৰ দুটা সমস্যা লিখা এইটো উত্তৰ টুৱেণ্টি নাইন নং কুৱেশ্যনৰ উত্তৰটো মই পৃষ্ঠানং কৈ দিওঁ কিমান পৃষ্ঠাত আছে তোমালোক চাবা দেই এইটো ছেভেণ্টি ফাইভ পৃষ্ঠাত আছে তোমালোক লিখি ল'বা তাৰ পৰা তাৰপিছত নেক্সট কুৱেশ্যন চাব বৈদ্যুতিক মটৰৰ মূল নীতি লিখা বৈদ্যুতিক মটৰত ফলাংগতিৰ ভূমিকা কি তাৰপিছত নেক্সট কুৱেশ্যন চাবা নিউলেণ্ডৰ অস্ত্ৰ সূত্ৰ দুটা হিমাবদ্ধতা লিখা এইটোতো প্ৰশ্নৰীৰ পৰা আহিছে লিখি ল'বা তোমালোক যদি নোৱাৰা কমেণ্ট কৰা মই তোমালোকক কৈ দিম নেক্সট কুৱেশ্যন চাবা নতুন প্ৰজাতিৰ উৎপত্তিৰ কাৰণে কি কি উপাদানে অৰিহণা যোগা মানুহৰ সন্তানৰ লিংগ নিৰ্ধাৰণ কিদৰে কৰা হয় এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন মই কমনো দিছিলোঁ তোমালোকৰ যিকোনো এটা কৰিব লাগে এইটো কৰা নহ'লে এইটো কৰা তাৰপিছত নেক্সট কুৱেশ্যন চাবা এপাফুলৰ গৰ্ভমুণ্ডত পৰাগ্ৰেণৰ অংকুৰণ চিখ্নিত চিত্ৰ অংকন কৰা আঁকিবা তোমালোক মানুহৰ স্ত্ৰীৰ জনিত চিত্ৰ আঁকা এইটো মই কমন দিছিলোঁ আহিছে দেই দুয়োটাই আহিছে এইটোও দিছিলোঁ মই কমন এইটোও দিছিলোঁ কমন দুইটাই আহিছে চিত্ৰ দুটা কমন পৰিছে ডাইৰেক্ট আমাৰ দেহৰ তেজত এড্ৰিনেলিনৰ নিহৰণ ঘটিলে দেহত কেনে প্ৰতিক্ৰিয়া সংঘটিত হয় এইটো প্ৰস্তুনিক কুৱেশ্যন কৰিবা যদি নোৱাৰা মোক কমেণ্ট কৰা মই তোমালোকক কৈ দিম এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওক নীলাজীৱন কেনেকৈ উদ্দীপনাৰ প্ৰতি সঁহাৰি জনা তাৰপিছত নেক্সট কুৱেশ্যন চাবা ফ'ৰ হাণ্ড্ৰেড টৰিখৰ বৈদ্যুতিক ৰেফ্ৰিজাৰেটৰ এটা আঠ ঘণ্টা দিনে চলে প্ৰতি কিলৱাডত টু টকাকৈ ত্ৰিছ দিনত খৰচ হোৱা শক্তিৰ মূল্য কিমান হ'ব এইটো অংক দিছে বিদ্যুৎ চেপ্টাৰৰ পৰা এটা বৈদ্যুতিক হিটাৰৰ দুই প্ৰান্তৰ ভিভৱ বেদ ছিক্সটি বল্ট আৰু ই উৎসৰ পৰা অ'ৰেম্পিয়াৰ প্ৰৱাহৰণ কৰে ভিভৱ বেদ ওৱান হাণ্ড্ৰেড টুৱেণ্টি লৈ বদালে হিটাৰটোৱে কিমান প্ৰবাহ ল'ব এইটো বিদ্যুৎ চেপ্টাৰৰ পৰা দিছে এইটো উদাহৰণ টুৱেলভ পইণ্ট ফ'ৰ এইটো উত্তৰ হ'ব এইট এম্পিয়াৰ কৰিব লাগিব দেই তোমালোক কৰিবা যদি নোৱাৰা মোক কমেণ্ট কৰিবা মই তোমালোকক কৰি দিম আৰু এইটো মোৰ ভিডিঅ' বনোৱা আছে তোমালোক চাই ল'বা এইটো উদাহৰণ টুৱেলভ পইণ্ট ফ'ৰ এতিয়া নেক্সট কুৱেশ্যন কি আছে চাই লৰাত যোগান ধৰা বিদ্যুতৰ ভল্টেজ টু হাণ্ড্ৰেড টুৱেণ্টি ভল্ট এই উক্তিটোৱে কি অৰ্থ বুজাইছে বাছ বেহাৰ্দ কাক বোলে বাছ বেহাৰ্দ আৰু ফকাছ দূৰত্বৰ সম্পৰ্কটো লিখা তাৰপিছত নেক্সট কুৱেশ্যন থাৰ্টি চেণ্টিমিটাৰ বাছবেহাৰ্ডৰ উত্তৰ দাপন এখনৰ সন্মুখত টুৱেণ্টি চেণ্টিমিটাৰ দূৰত্বত পাঁচ চেণ্টিমিটাৰ দৈৰ্ঘৰ্য বস্তু এটা ৰখা হ'ল প্ৰতিবিম্বৰ অৱস্থান প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা এইটো অংক কৰিব লাগিব তাৰপিছত নেক্সট চাব যিকোনো দুটা দিয়ে দুটাৰ পৰা এটা কৰিব লাগিব দেই ফাইভ চেণ্টিমিটাৰ দৈৰ্ঘৰ বস্তু এটা টেন চেণ্টিমিটাৰ প্ৰকাশ দৈৰ্ঘৰ্যৰ অবিহাৰী লেন্স এখনৰ পৰা পঁচিছ চেণ্টিমিটাৰ দূৰত্বত ৰখা হ'ল প্ৰতিবিম্বৰ অৱস্থান প্রকৃতি আৰু আকাৰ নিৰ্ণয় কৰা দুটাৰ পৰা এটা যিকোনো অংক কৰিব লাগিব কৰিবা যিটো সহজ পোৱা সেইটো কৰিবা দেই প্ৰিজমৰ দ্বাৰা বগা পোহৰৰ বিচোৰণৰ ৰশ্মিচিত্ৰ অংকন কৰা এইটো চিত্ৰ আঁকিব লাগিব আঁকিবা থাৰ্টি এইট নংটো ব্যৱহাৰিক পৰীক্ষা প্ৰেক্টিকেল স্কুলত নিজাববীয়াকৈ ল'ব কেতিয়ালৈ সেইটো স্কুলৰ ওপৰত ডিপেণ্ড কৰিব এই ভিডিঅ'টোত যিকেইটা আলোচনা কৰিলোঁ তাৰ ভিতৰত মেট্ৰিকত বহুত কমন পৰিব কোনটো কুৱেশ্যন উত্তৰ নোৱাৰা মোক কমেণ্ট কৰি কোৱা মই তোমালোকক কৈ দিম ভিডিঅ'টো যিমান পাৰা তোমাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰা আৰু মোৰ চেনেলত তুমি প্ৰথমবাৰৰ হ'লে ছাবস্ক্ৰাইব কৰিব থেংক ইউ ৱাচিং দা ভিডিঅ'